2020 বৰ্ষত যিসকল প্ৰাৰ্থীয়ে মণ্ডল পঢ়িবলৈ আবেদন কৰিছিল সেইসকল প্ৰাৰ্থীৰ পৰীক্ষাৰ জাননী আছে। পৰীক্ষা হ'ব ডিচেম্বৰ মাহৰ 20 তাৰিখত। বহুত কেণ্ডিডেট কৈছে যে ডিচেম্বৰ মাহৰ 20 তাৰিখত পৰীক্ষা হ'ব। প্ৰত্যেক ডিষ্ট্ৰিক্টৰ কেণ্ডিডেটৰ পৰীক্ষা হ'ব নে অনলি এটা ডিষ্ট্ৰিক্টৰ পৰীক্ষা হ'ব, এই ভিডিঅ'ত জনাই দিয়া হ'ব। ডিচেম্বৰ মাহৰ 20 তাৰিখে কোনবিলাক কেণ্ডিডেটৰ পৰীক্ষা হ'ব ইয়াতে চাই লওক। ইয়াত উল্লেখ কৰিছে ডিচেম্বৰ মাহৰ 20 তাৰিখত পৰীক্ষা হ'ব। ইয়াত কৈছে যে 3টা চেণ্টাৰত পৰীক্ষা হ'ব, অনলি গুৱাহাটীত পৰীক্ষা হ'ব। ইয়াতে ৰোল নম্বৰ উল্লেখ কৰিছে, ইয়াতে চাই লওক, এইটো অনলি ৰোল নম্বৰ আছে কামৰূপ মেট্ৰ'। যিসকল কেণ্ডিডেট কামৰূপ মেট্ৰ' হয় সেইসকল কেণ্ডিডেটৰ পৰীক্ষাৰ ৰোল নম্বৰ ইয়াতে উল্লেখ আছে, ইয়াতে চাই লওক KAM। কামৰূপ মেট্ৰ'ত পৰীক্ষা হ'ব, কামৰূপ মেট্ৰ'তে পৰীক্ষা হ'ব। বাকী ডিষ্ট্ৰিক্টৰ পৰীক্ষা কেতিয়া হ'ব নটিফিকেশ্যন আহি যাব, এইটো অনলি কামৰূপ মেট্ৰ'ৰ পৰীক্ষাৰ নটিফিকেশ্যন আছে। বাকী ডিষ্ট্ৰিক্টৰ যেতিয়া আহিব ভিডিঅ'ৰ জৰিয়তে অতি সোনকালে জনাই দিয়া হ'ব। আৰু যিসকল কেণ্ডিডেট কামৰূপ মেট্ৰ'ত পৰীক্ষা দিব সেইসকল কেণ্ডিডেট ইতিমধ্যে এডমিট কাৰ্ড লাভ কৰিছে। যিসকল কেণ্ডিডেট এডমিট কাৰ্ড লাভ কৰা নাই, নতুন যিটো এডমিট কাৰ্ড দিছে সেই এডমিট কাৰ্ড যদি লাভ কৰা নাই তেতিয়াহ'লে আগত যিটো প্ৰথম যিটো এডমিট কাৰ্ড আহিছিল লকডাউনৰ আগত সেই এডমিট কাৰ্ড দি পৰীক্ষা দিব পাৰিব। সেই এডমিট কাৰ্ড লৈ যাব লাগিব, লগতে ID প্ৰুফ লৈ যাব লাগিব, লগতে RCC ট্ৰেইনিঙৰ নটিফিকেশ্যনটো লৈ যাব লাগিব, তেতিয়া পৰীক্ষা দিব পাৰিব। যদি এই নটিফিকেশ্যনটো চেক কৰিব বিচাৰিছে তেতিয়াহ'লে কাম কৰক, এই ভিডিঅ' ডিছক্ৰিপশ্যনত লিংক পাব, সেই লিংকত ক্লিক কৰি নটিফিকেশ্যনটো চাব পাৰিব, লগতে ইয়াতে গোটেই ডিটেইলছ চাব পাৰিব। আপোনালোকৰ সুবিধাৰ বাবে মই ভিডিঅ' ডিছক্ৰিপশ্যনত লিংক দিছোঁ, এতিয়াই চেক কৰক।